এতিয়া আমি আলোচনা কৰিম চেঞ্জেছ বাই দ্য ইণ্ডিপেণ্ডেন্স এক্ট। এই ইণ্ডিপেণ্ডেন্স এক্ট পাছ কৰাৰ পিছত আমাৰ যিটো কনষ্টিটিউণ্ট এছেম্বলি আছিলে তাতে কিছুমান সাল সলনি ঘটিছিলে, তাৰ বিষয়ে অলপ আলোচনা কৰিম। The representatives of the princely states who had stayed away from the Constituent Assembly gradually joined it. এইবিলাক প্ৰিন্সলি ষ্টেটছ যিবিলাক মানে প্ৰথম মানে সিহঁতৰ ৰিপ্ৰেজেণ্টেটিভবিলাক প্ৰথম কনষ্টিটিউণ্ট এছেম্বলি জইন কৰা নাছিলে, লাহে লাহে সিহঁতেও জইন কৰিলে কনষ্টিটিউণ্ট এছেম্বলিত। অন April 28, 1947, representatives of the 6 states were part of the assembly. আৰু এপ্ৰিল মাহৰ 28 তাৰিখ 1947 চনত যিটো 6টা প্ৰিন্সলি ষ্টেট মানে সিহঁতে মানে যেনেকুৱা বৰোদা, জয়পুৰ, উদয়পুৰ, বিকানেৰ এইবিলাক মানে সিহঁতেও মানে জইন কৰিলে কনষ্টিটিউণ্ট এছেম্বলিত। After the acceptance of the Mountbatten Plan of June 3, 1947 for partition of the country, the representatives of the most of the other princely states took their seats in the assembly. আৰু যেতিয়া মানে মাউণ্টবেটেন প্লেন যেতিয়া ডিক্লেয়াৰ কৰা হ'ল, যাৰ দ্বাৰা মানে ভাৰতক দুটা ভাগত বিভক্ত কৰা বা পাৰ্টিশ্যন কৰা প্লেন কৰা হ'ল, এইটো পাছ কৰা হৈছিলে কেতিয়া? জুন মাহৰ 3 তাৰিখ 1947। এইটো এটা ইম্পৰ্টেণ্ট তথ্য। পাছ কৰা হৈছিলে আৰু ইয়াৰ দ্বাৰা কি কৰা হ'ল? ভাৰতক পাৰ্টিশ্যন কৰাৰ সিদ্ধান্ত লোৱা হ'ল। তাৰপিছত কি হ'ল? যিবিলাক মানে প্ৰিন্সলি ষ্টেটছ আছিলে, যিবিলাক মানে প্ৰিন্সলি ষ্টেটৰ যিবিলাক ৰিপ্ৰেজেণ্টেটিভ আছিলে, সিহঁতে যেতিয়া জইন কৰা নাছিলে, সেইটোও মানে কনষ্টিটিউণ্ট এছেম্বলিত যোগ দিলে। The members of the Muslim League from the Indian Dominion also entered the assembly. আৰু মুছলিম লীগৰ যিবিলাক মানে ভাৰতৰ অন্তৰ্ভুক্ত যিখিনি এৰিয়া আছিলে, তাৰ পৰাও মানে সিহঁতে মানে এই কনষ্টিটিউণ্ট এছেম্বলিত জইন কৰিছিলে। যিবিলাক মানে ধৰক কিছুমান এৰিয়া মুছলিম লীগৰ এৰিয়া আছে ভাৰতৰ অন্তৰ্ভুক্ত, কিছুমান যেনেকুৱা নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্স, বালুচিস্তান, যিবিলাক মানে সিন্ধ, য'ত মানে পাকিস্তানৰ আণ্ডাৰত পৰা সিহঁতে জইন কৰা নাছিলে, কিন্তু ইণ্ডিয়াৰ আণ্ডাৰত যিবিলাক আছিলে সিহঁতে জইন কৰিছিলে। The Indian Independence Act of 1947 made the following 3 changes in the position of the assembly. আৰু এই ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট যিটো 1947 চনত পাছ কৰা হৈছিলে, এই মানে এইবিলাক মানে সাল সলনি ঘটাইছিলে মানে কনষ্টিটিউণ্ট এছেম্বলিত। এইবিলাক আমি অলপ জানিম। প্ৰথম পইণ্ট, দ্য এছেম্বলি ৱাজ মেড এ ফুল্লি ছভাৰেইন বডি। এইটো কনষ্টিটিউণ্ট এছেম্বলি যিটো মানে পূৰা নিজে স্বায়ত্তশাসিত এটা বডি বনাই দিয়া হ'ল, হুইচ কুড ফ্ৰেম এনি কনষ্টিটিউশ্যন ইট প্লেচড। মানে ইয়াৰ পিছত কি হ'ল? এই কনষ্টিটিউণ্ট এছেম্বলি মানে যিকোনো কনষ্টিটিউশ্যন নিজৰ ইচ্ছামতে সিহঁতে বনাব পৰা অধিকাৰ দিয়া হ'ল। The Act empowered the Assembly to abrogate or alter any law made by the British Parliament in relation to India. আৰু যিবিলাক মানে ব্ৰিটিছ পাৰ্লিমেণ্টে যিবিলাক ভাৰতৰ হকে যিবিলাক ল' পাছ কৰিছিলে, সেইবিলাক মানে এই এক্টৰ দ্বাৰা মানে সিহঁতে কনষ্টিটিউশ্যন পাৱাৰ দিয়া হ'ল যে সিহঁতে এই এক্টবিলাক ব্ৰিটিছে যিবিলাক ল' পাছ কৰিছিলে সিহঁতক সেইবিলাক এব্ৰগেট কৰি দিব পাৰে বা মুচি পেলাই দিব পাৰে বা সিহঁতক সেইবিলাক বাতিল কৰি দিব পাৰে, সিহঁতক কেঞ্চেল কৰি দিব পাৰে, সিহঁতে নিজৰ নিয়ম লাগু কৰিব পাৰে। এতিয়া আৰু ব্ৰিটিছ পাৰ্লিমেণ্টে বনোৱা যিবিলাক নিয়ম কানুন এইবিলাক আৰু লাগু নহয় ভাৰতত। 2 নম্বৰ পইণ্ট, দ্য এছেম্বলি অলছ' বিকেম এ লেজিছলেটিভ বডি। মানে এতিয়া মানে নিয়ম আইন কানুন বনোৱা এতিয়া বডি বনি গ'ল, লেজিছলেটিভ বডি বনি গ'ল এই এক্টৰ দ্বাৰা। মানে কনষ্টিটিউণ্ট এছেম্বলি এতিয়া নিয়ম বা আইন কানুন বনোৱা এটা বডি বনি গ'ল। ইন আদাৰ ৱৰ্ডছ, 2 ছেপাৰেট ফাংচনছ ৱেৰ এছাইন্ড টু দ্য এছেম্বলি। আৰু এছেম্বলিক মানে দুটা ছেপাৰেট সুকীয়া ফাংচন দিয়া হ'ল। ডেট ইজ এটা হ'ল মেকিং কনষ্টিটিউশ্যন ফৰ ফ্ৰী ইণ্ডিয়া, এটা স্বাধীন ভাৰতৰ এটা কনষ্টিটিউশ্যন বনোৱা এটা ফাংচন, আৰু দুটা হ'ল সেই সময় ভাৰতৰ কাৰণে অৰ্ডিনাৰী যিবিলাক নিয়ম কানুন আছে সেইবিলাক বনোৱাও ফাংচন হৈ গ'ল, মানে পাৰ্লিমেণ্টৰ নিচিনা কাম কৰিবলৈ ধৰিলে। দিছ 2 টাস্ক ৱেৰ টু পাৰফৰ্ম অন ছেপাৰেট ডেইজ। আৰু যিটো মানে ভাৰতক সংবিধান বনোৱা যিটো কাম বা যিটো অৰ্ডিনাৰী লজ বনোৱা, দেশৰ কাৰণে যিবিলাক নিয়ম কানুন বনোৱা, এইবিলাক মানে বেলেগ বেলেগ ছেপাৰেট ডেইজ, পৃথক পৃথক দিনত এইবিলাক অনুষ্ঠিত হ'ব, মানে বেলেগ বেলেগ ডেইজত এইটো ফাংচন কৰিব। দ্য এছেম্বলি বিকেম দ্য ফাৰ্ষ্ট পাৰ্লিমেণ্ট অফ ফ্ৰী ইণ্ডিয়া। মানে এছেম্বলি মানে প্ৰথম পাৰ্লিমেণ্ট হৈ গ'ল স্বাধীন ভাৰতৰ। When the assembly met as constituent body, it was chaired by Dr. Rajendra Prasad. আৰু যেতিয়া মানে সংবিধান বনোৱাৰ হকে যেতিয়া মানে এছেম্বলি যেতিয়া বহিছিলে, তেতিয়া মানে তাত চেয়াৰমেন আছিলে, কোনে তাক কৰিছিলে, লিড কৰিছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। আৰু যেতিয়া মানে লেজিছলেটিভ বডি, যেতিয়া মানে অৰ্ডিনাৰী ল' দেশৰ কাৰণে অৰ্ডিনাৰী ল' বনোৱাৰ কাৰণে যিটো বহিছিলে যেতিয়া কনষ্টিটিউশ্যন, তেতিয়া মানে সেইটো কোনে লিড কৰিছিলে? G.V. মাভলংকাৰ। এইটো ইম্পৰ্টেণ্ট পইণ্টছ। দিছ 2 ফাংচনছ কণ্টিনিউ টিল November 26, 1949। আৰু এই দুটা ফাংচন যে পৃথক পৃথক চেয়াৰমেন আৰু পৃথক পৃথক ফাংচন, এই প্ৰক্ৰিয়াটো চলি থাকিলে কেতিয়ালৈকে? নৱেম্বৰ মাহৰ 26 তাৰিখ 1949 চনলৈকে। When the task of making the constitution was over. এই সময়লৈকে কিয় হ'ল? কাৰণ এই November 26, 1949 আমাৰ যিটো কনষ্টিটিউশ্যনৰ যিটো বনোৱা পদ্ধতি এইটো শেষ হৈ উঠিল, মানে কনষ্টিটিউশ্যনটো পূৰা তৈয়াৰ হৈ আহিল।
এতিয়া মানে নতুন নিয়ম বনোৱাৰ অৰ্ডিনেৰী ল বা টেম্পৰাৰী ল বনোৱাৰ কোনো দৰকাৰ নাই সেই হিচাপে এই দুটা ফাংচনটো বাতিল বা কেঞ্চেল কৰি দিয়া হ'ল 3 নম্বৰ পইণ্ট Muslim League members hailing from the areas included in the Pakistan withdrew from the Constituent Assembly for India আৰু যিবিলাক মুছলিম লীগ মেম্বাৰ্ছ আছিলে যিবিলাক মানে পাকিস্তান এৰিয়াৰ পৰা আছিলে সিহঁতে মানে এই কনষ্টিটিউণ্ট এছেম্বলিৰ পৰা মানে হেৰি সিহঁতে নিজকে গুচাই দিলে নিজকে সিহঁতে ওলাই আহিলে Consequently, the total strength of the assembly came down to 299 as against 389 originally fixed in 1946 under the Cabinet Mission. এতিয়া মানে যেতিয়া মুছলিম লীগৰ মেম্বাৰবিলাক ওলাই আহিলে অৰিজিনেলি ইণ্ডিয়া পাকিস্তান মিলি কিমান আছিলে মেম্বাৰ টোটেল 389 এইটো আমি কনষ্টিটিউণ্ট এছেম্বলি ফৰ্মেশ্যনত আমি ডিছকাছ কৰিছিলোঁ কিন্তু এতিয়া মানে এই 389 ফিক্স কৰা হৈছিল 1946 কেবিনেট মিছন প্লেনৰ দ্বাৰা কিন্তু এতিয়া কমি আহিল কিমান 299 হৈ গ'ল 200 মানে 299 হৈ গ'ল The strength of the Indian provinces, formerly British provinces, was reduced from 296 to 229. আৰু যিটো মানে কিছুমান অংশ ইংৰাজীয়ে শাসন কৰা কিছুমান অংশটো পাকিস্তান গুচি গ'ল সেই হিচাপে যিবিলাক মানে ইণ্ডিয়ান প্ৰভিন্সৰ যিবিলাক এৰিয়া আছিলে এইটো আছিলে 296 সেইটোও কমি আহিল কিমান হ'ল এইটো হৈ কমি গ'ল 229 হৈ গ'ল and those are princely states from 93 to 73 আৰু princely stateও কমি আহিলে কাৰণ কিছুমান অংশ পাকিস্তান গুচি গ'ল সেইকাৰণে 93 পৰা 70 হৈ গ'ল The state-wise membership of the assembly was as on December 31, 1990 is shown in table at the end of মানে এইটো representation মানে কমি আহিল গোটেইখিনি এতিয়া আমি ডিছকাছ কৰিম আদাৰ ফাংচনছ পাৰফৰ্ম এই কনষ্টিটিউণ্ট এছেম্বলি দুটা ফাংচন কৰিছিলে এটা হ'ল আমি জানোৱে কনষ্টিটিউশ্যন বনাইছিলে আৰু এটা হ'ল আমাৰ যিবিলাক টেম্পৰাৰী যিবিলাক ল অৰ্ডিনাৰী ল মানে কনষ্টিটিউশ্যন বনাৰ আগলৈকে যিবিলাক নিয়ম কানুন আছিলে সেইটো মানে বনাইছিলে গতিকে ইয়াৰ বাহিৰে আৰু কি ফাংচন কৰিছিলে কি কাৰ্য কৰিছিলে সেইবিলাক আমি অলপ ডিছকাছ কৰিম 1 নম্বৰ it ratified the India's membership of the Commonwealth in May 1949 মানে ব্ৰিটিছ যিটো কমনৱেল্থ আছিলে যিবিলাক এৰিয়া মানে ব্ৰিটেইনে গ্ৰেট ব্ৰিটেইনে ৰুল কৰিছিলে এইবিলাক মানে ব্ৰিটিছ কমনৱেল্থ বুলি কৈছিলে তাৰে মেম্বাৰ হিচাপে ভাৰতক মানে স্বীকৃতি দিছিলে কনষ্টিটিউণ্ট এছেম্বলিয়ে এইটো কেতিয়া দিছিলে মে মাহৰ 1949 চনত 1949 2 নম্বৰ it adopted the national flag on July 22, 1947 আৰু আমাৰ নেশ্যনেল ফ্লেগ যিটো জাতীয় পতাকা সেইটো মানে এডপ্ট কৰিছিলে কেতিয়া জুলাই মাহৰ 22 তাৰিখ 1947ত important dates 3 নম্বৰ it adopted the national anthem on January 24, 1950 আৰু নেশ্যনেল এন্থেম কেতিয়া হেৰি কৰিছিলে এডপশ্যন কৰিছিলে জানুৱাৰী মাহৰ 24 তাৰিখ 1950 চনত আৰু 4 নম্বৰ it adopted the national song on January 24, 1950 জাতীয় পতাকা আৰু জাতীয় সং দুটা একে দিনত হৈছিলে মন কৰিব জানুৱাৰী 24, 1950 আৰু নেশ্যনেল ফ্লেগ জানুৱাৰী 22, 1947 important dates 5 নম্বৰ he elected Dr. Rajendra Prasad as the first president of India on January 24, 1950 আৰু এই কনষ্টিটিউণ্ট এছেম্বলি মানে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক যিজন মানে কনষ্টিটিউণ্ট এছেম্বলিৰ প্ৰেছিডেণ্ট আছিলে তেওঁক ভাৰতৰ প্ৰেছিডেণ্ট বনাই দিলে কেতিয়া জানুৱাৰী মাহৰ 24 তাৰিখ 1950 এই তিনিটা কাম হৈছিলে এটা হ'ল আমাৰ নেশ্যনেল এন্থেম 2 নম্বৰ হ'ল নেশ্যনেল সং আৰু 3 নম্বৰ আমাৰ কি ৰাজেন্দ্ৰ প্ৰসাদক প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি বনাইছিলে একেদিনত মন কৰিব In all, the Constituent Assembly had 11 sessions over 2 years, 11 months and 18 days. So, Constituent Assembly total কিমান দিনৰ কাৰণে হ'ল কিমান মানে total মানে had 11 sessions 11টা session হৈছিলে total over মানে 2 বছৰ 11 মাহ আৰু 18 দিন মানে প্ৰায় 12 দিন 13 দিন মান কম আছিলে 3 বছৰৰ পৰা 11 months 2 years 11 months and 18 days ইমান মানে দীৰ্ঘ দিনৰ কাৰণে মানে এই কনষ্টিটিউণ্ট এছেম্বলিটো বহিছিলে আৰু মানে 11টা সেশনছ হৈছিলে বৈঠক হৈছিলে the constituent measures had gone through the constitution of about 60 countries আৰু যে আমাৰ কনষ্টিটিউশ্যন যেটো বনাইছিলে এইটো মানে প্ৰায় 60টা কাণ্ট্ৰিৰ পৰা সংবিধানৰ পৰা লোৱা হৈছিলে বা তাৰ পৰা প্ৰেৰণা লোৱা হৈছিলে and the draft constitution was considered for 114 days আৰু the draft constitution এইটো কিমান দিনৰ কাৰণে হেৰি কৰা হৈছিলে কনচিডাৰ কৰা হৈছিলে বনোৱা হৈছিলে 114 days total expenditure incurred on making the constitution amounted to 64 lakh আৰু যেটো আমাৰ কনষ্টিটিউশ্যন বনোৱাৰ যিমান খৰচা হ'ল সেইবিলাক কিমান হৈছে টোটাল 64 লাখ এই সময়ৰ 64 লাখ বহুত বেছি এমাউণ্ট সো এইখিনি গোটেইখিনি আমাৰ জানিবলগীয়া তথ্য আৰু গুৰুত্বপূৰ্ণ তথ্য আমাৰ কনষ্টিটিউশ্যন কিমান দিনলৈকে চলিলে কিমানটা কাণ্ট্ৰিৰ পৰা ইনস্পায়াৰ হৈছিলে আৰু মানে কিমান খৰচা হ'ল এইবিলাক আমি জানি থ'ব লাগে On January 24, 1950 the Constituent Assembly held its final session আৰু লাষ্ট যিটো সেশন হৈছিলে এইটো কেতিয়া হৈছিলে
জানুৱাৰী 24 তাৰিখে যিদিনাখন আমাৰ নেশ্যনেল এন্থেম নেশ্যনেল ছং আৰু ৰাজেন্দ্ৰ প্ৰসাদক ৰাষ্ট্ৰপতি ঘোষণা কৰিলে সেইদিনা লাষ্ট মানে ফাইনেল ছেশ্যন হৈছিলে ফাইনেল বৈঠক হৈছিলে ইট হাউৱাৰ ডিনাৰ এণ্ড কণ্টিনিউড এজ দ্য প্ৰভিজনেল পাৰ্লিমেণ্ট অফ ইণ্ডিয়া কিন্তু লাষ্ট বৈঠক হোৱাৰ পিছত এইটো বন্ধ হৈ যোৱা নাই এইটো আমাৰ মানে স্থায়ী মানে প্ৰভিজনেল পাৰ্লিমেণ্ট হিচাপে আমাৰ স্থায়ী পাৰ্লিমেণ্ট হিচাপে কেইদিনমানৰ কাৰণে কণ্টিনিউ কৰি আছিলে বা চলি আছিলে স্থায়ী নহয় প্ৰভিজনেল মানে অস্থায়ী পাৰ্লিমেণ্ট হিচাপে মানে চলি আছিলে কেইদিনমানৰ কাৰণে অস্থায়ী পাৰ্লিমেণ্ট হিচাপে কিমান দিন চলিলে এইটো ফ্ৰম জানুৱাৰী 26 তাৰিখ 1950 টিল দ্য ফৰ্মেশ্যন অফ দ্য নিউ পাৰ্লিমেণ্ট নতুন পাৰ্লিমেণ্ট হোৱাৰ আগলৈকে এইটো মানে কনষ্টিটিউণ্ট এছেম্বলিটো আমাৰ প্ৰভিজনেল পাৰ্লিমেণ্ট অস্থায়ী পাৰ্লিমেণ্ট হিচাপে চলি আছিলে মানে এইটো চলিলে এপ্ৰিল মাহৰ 17 তাৰিখ 1952লৈকে চলিলে প্ৰভিজনেল অস্থায়ী হিচাপে তাৰপিছত আমাৰ নতুন পাৰ্লিমেণ্ট ফৰ্ম হ'ল দুটা হাউচ লোকসভা ৰাজ্যসভা এইটো কেতিয়া হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত লিখি দিব টিল দ্য ফৰ্মেশ্যন নিউ পাৰ্লিমেণ্ট আফটাৰ ফাৰ্ষ্ট জানুৱাৰী ইলেকশ্যনছ আমাৰ ফাৰ্ষ্ট জানুৱাৰী ইলেকশ্যন কেতিয়া হ'ল 1951 চনত আমাৰ ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন হৈছিলে তাৰপিছত আমাৰ নতুন পাৰ্লিমেণ্ট ফৰ্ম হৈছিলে আৰু তাৰলৈকে এই কনষ্টিটিউণ্ট এছেম্বলি আমাৰ পাৰ্লিমেণ্ট হিচাপে চলি আছিলে চ' এইখিনি আছিলে আমাৰ এক্ট অফ 1947 আৰু তাৰ এফেক্ট ইন কনষ্টিটিউণ্ট এছেম্বলি নেক্সট ডিছকাছ কৰিম আমি কমিটিজ অফ দ্য কনষ্টিটিউণ্ট এছেম্বলিত কোন কোন কমিটি আছিলে সেইবিলাকৰ বিষয়ে আমি ডিছকাছ কৰিম নেক্সট ক্লাছত